মা ফাগুন মা হৈছে অসমীয়া যি সনাতনী হিন্দু, এই সনাতনী হিন্দুসকলৰ এক ধৰ্মীয় মাহ। আৰু এই মাঘ ফাগুন মাহতে অনুষ্ঠিত হয় বিভিন্ন ধৰ্মীয় সভাসমূহ। ঠিক অনুৰূপভাৱে কামৰূপ জিলাৰ কমলপুৰ সমষ্টিৰ অন্তৰ্গত দ্বিগুণপাল লেজাৰ যি কালিয়া চুবুৰী আছে, সেই কালিয়া চুবুৰীটো অনুষ্ঠিত হৈছে 36 সংখ্যক মাঘমহীয়া ধৰ্মীয় সভা অনুষ্ঠান। এই ধৰ্মীয় সভাৰ লগত সংগতি ৰাখি এক অনুষ্ঠান অনুষ্ঠিত হয়, সেয়া হৈছে আৰিয়া প্ৰচলন। অঞ্চলটোৰ লগতে জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা অহা লোকে এক বিশেষ ধৰণৰ চাকি নিৰ্মাণ কৰি সেই চাকিৰে প্ৰভু ভগৱন্তৰ ওচৰত মনোকামনাৰ বাবে প্ৰাৰ্থনা বিচাৰে। আৰু এনেদৰে এই কালিয়া চুবুৰীত অনুষ্ঠিত হৈছে 36 সংখ্যক মাঘমহীয়া ধৰ্মীয় সভা। যদিও 36 সংখ্যক, কিন্তু এই অনুষ্ঠানটো ক'বলৈ গ'লে 128 বছৰ হ'ব লাগিছিল, কিন্তু আৰ্থিক অসুবিধাৰ বাবে হয়তো এই চুবুৰীবাসীয়ে এই অনুষ্ঠানটোৰ মাজতে হয়তো স্থগিত ৰাখিব লগা হৈছিল। পুনৰ আৰম্ভ কৰি এইবেলি 36 সংখ্যক বৰ্ষত তেখেতসকল অনুষ্ঠিত হৈছে। মই যি এই যি চুবুৰী আছে, এই চুবুৰীৰ সভাপতি গৰাকীৰ পৰা মই জানিব বিচাৰিম, মই আপোনাৰ পৰা জানিব বিচাৰিছো সভাপতি হিচাপে, যিহেতুকে এক ধৰ্মীয় সভা অনুষ্ঠিত হৈছে, আপোনালোকে কিমান এইবেলি কিমান বৰ্ষ এইবেলি আমাৰ মাঘমহীয়া সভাখন 37 সংখ্যক মাঘমহীয়া সভা, কিন্তু ইয়াৰ আগতো হৈছিলে নেকি, কিমান হ'ব লাগিছিলে দৰাচলতে? আচলতে আমি অতীতৰ পৰা সঠিক এটা নাজানো, তথাপি আমাৰ ৰেকৰ্ড মতে আমি নতুন কৰি 88 চনৰ পৰা আজিলৈকে 37 বছৰ হ'ল। আৰু বিভিন্ন গাঁৱৰ পৰা, বিভিন্ন অঞ্চলৰ পৰা ভক্তসকল আহি ইয়াত নিজৰ নিজৰ ভ্ৰমণৰ কাৰণে ইয়াত আৰিয়া প্ৰচলন কৰা দেখা গৈছে, আৰু সঁচাকৈ ভাল লাগিছে। হয়, প্ৰত্যেক বছৰে কি ভক্তৰ সংখ্যা বাঢ়ি আছে নেকি? প্ৰতি বছৰে দিনক দিনে আমাৰ আগত কৰি এতিয়া ভক্তৰ সংখ্যা বাঢ়ি আহি আছো। কি কয় ভক্তসকলে, কি কয়? এইটো আমি মুখত শুনিবলৈ পাওঁ যে যিসকলে ইয়াত আৰিয়া প্ৰচলন কৰিছে, তেখেতসকলে হেনো যি কামনা কৰে, এই মন্দিৰত আৰিয়া চাকি বন্তি জ্বলালে তেখেতসকলৰ মানে মনোকামনা পূৰ হয় বুলি তেওঁলোকে জনায়। আনকি আমাৰ সংবাদ আছে যে ইয়াত কোনো সন্তানবিহীন লোকে যদি সন্তানো পোৱা নাই ইয়াত, তেনেকুৱা আমি শুনিছোঁ। আৰু আৰিয়া প্ৰজন কৰিলে বা বৃক্ষৰোপণ বন্তি জ্বলালে হেনো তাৰ পৰা ফল পাইছে তেওঁলোকে। হয়, এইবেলি তেখেতসকলে 36 সংখ্যক যি ধৰ্মীয় সভা অনুষ্ঠিত কৰিছে, আৰু এই ধৰ্মীয় সভাত লগত সংগতি ৰাখি যি আৰিয়া প্ৰজ্বলন আছে, সেই আৰিয়া প্ৰজ্বলনত এক বিশেষ ধৰণৰ চাকি ব্যৱহাৰ কৰা হয় বুলি আমি উল্লেখ কৰিছোঁ। আৰু সেই যি মনোকামনা বিচাৰি তেখেতসকলে এই আৰিয়া প্ৰজ্বলন কৰে, সেই আৰিয়াত তেখেতসকলে ফল লাভ কৰা বুলিও উল্লেখ কৰে। আৰু এনেদৰে যি দ্বিগুণপাল লেজাৰ যি কালিয়া চুবুৰী আছে, সেই কালিয়া চুবুৰী বাকী এগৰাকী মহিলা আছে, কেনে লাগিছে আজি আৰিয়া দি, কেনে লাগিছে? মনোকামনা পূৰ্ণ হয়নে? জাগ্ৰত হয় এই শিৱ মন্দিৰ, আমাৰ বহুত জাগ্ৰত হয় আৰু বহুত প্ৰভাৱ আছে। এনেদৰে বিভিন্নজনে বিভিন্ন বিগত সময়ছোৱাত বিভিন্নজনে এনেদৰে কোনোবাই যদি 2 বছৰ দিছে, কোনোবাই 4 বছৰ দিছে, কোনোবাই হয়তো 10-15 বছৰো দিছে, আৰু এনেদৰে দিনক দিনে ভক্তৰ সংখ্যা বাঢ়ি আহিছে দ্বিগুণপাল কালিয়া চুবুৰীৰ এই মাঘ ধৰ্মীয় মাঘমহীয়া সভাত। আৰু অতীততো এনেদৰে ভক্তৰ সংখ্যা বাঢ়ি যাব বুলি ব্যক্ত কৰিছে যি সভাপতি আছে, অনুষ্ঠানটো পৰিচালনা কৰা যি সভাপতি আছে, সেই সভাপতিয়ে ব্যক্ত কৰিছে।